হাই ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ বিলাহী মাছৰ এখন আঞ্জা। ইয়াতে মই কাটি লৈছোঁ পিঁয়াজ, জলকীয়া, আদা ৰচুন পিচি লৈছোঁ, 2টা শুকান জলকীয়া লৈছোঁ আৰু 3-4টামান বিলাহী কাটি লৈছোঁ। আলু এটা বইল কৰি তাক ভাঙি লৈছোঁ আৰু মই মাছখিনি ফ্ৰাই কৰি ল'লোঁ। মই ৰূপচন্দা মাছ লৈছোঁ, আপোনালোকে বেলেগ মাছো ল'ব পাৰে। ইয়াতে মাছ ফ্ৰাই কৰা তেলখিনিতে মই 2টা শুকান জলকীয়া দিছোঁ আৰু ইয়াতে কাটি লোৱা পিঁয়াজখিনি দিছোঁ। এয়া এতিয়া এইখিনি অকণমান বাৰ দুবাৰ এনেকৈ লৰাব লাগিব। এনেকৈ অকণমান গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজিব লাগিব। এতিয়া মই পৰিমাণ অনুসৰি হালধি দিছোঁ। এনেকৈ এবাৰ দুবাৰ লৰাই দিছোঁ। এতিয়া যিখিনি মই আদা ৰচুন পিচি লৈছিলোঁ তাৰ আধা দিছোঁ, আধা মই ৰাখি থৈছোঁ আৰু কিয় ৰাখিছোঁ সেয়া আপোনালোকে ভিডিঅ'টো চাই থাকক, তেতিয়া নিশ্চয় গম পাব। এতিয়া ইয়াত কেঁচা জলকীয়াকেইটা দি দিলোঁ। আপোনালোকে যদি জ্বলা কম খায় তেনেহ'লে কমকৈ দিলেও হ'ব। ইয়াত মই জলকীয়াকেইটা অকণমান মাজে মাজে কাটি দিছোঁ যাতে তেলত ফুটি নাযায়। এনেকৈ অকণমান সময় লৰোৱাৰ পিছত এতিয়া ইয়াতে মই কাটি লোৱা বিলাহীখিনি দি দিছোঁ। এইখিনি অলপ সময় এনেদৰে ভালদৰে লৰাই এনেকৈ ভাজিব লাগিব। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পায়, লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া মই ইয়াতে সোৱাদ অনুসৰি নিমখ দি দিছোঁ। এতিয়া এইখিনি ভালকৈ এনেকৈ লৰাই দিছোঁ। এতিয়া এইখিনি মই গেছৰ ফ্লেমটো ল' কৰি পিনি 40 ছেকেণ্ডমানৰ কাৰণে ঢাকি দিলোঁ। এয়া অলপ গলিয়ে গৈছে। আকৌ এনেকৈ এবাৰ দুবাৰ লৰাই পিনি এনেকুৱা হোৱালৈকে লৰাই আকৌ অকণমান ঢাকি দিছোঁ। বেছি সময় ঢাকিব নালাগে, বিলাহীখিনি গলিলেই হ'ল। এতিয়া ইয়াতে মই মিৰ্চি পাউডাৰ দিছোঁ। এতিয়া এইখিনি লৰাই দিছোঁ। এনেকুৱা বিলাহী আৰু মাছৰ আঞ্জা কোনে কোনে খাই ভাল পায় মোক জনাবচোন কমেণ্ট কৰি। বিলাহীখিনি গলি গ'ল। এতিয়া মই ইয়াতে যিখিনি আলু ভাঙি লৈছিলোঁ সেইখিনি দি দিছোঁ। আলুখিনি এতিয়া বিলাহীৰ লগত ভালকৈ এনেকৈ ভাজি লৈছোঁ। এনেকৈ লৰাই ভাজি থাকিব। আলুখিনি দি দিয়া অলপ সময় পিছত এনেকৈ অকণমান লাগি ধৰা নিচিনা হয়। অকণমান লাগি ধৰিলে একো নহয় বাৰু, যিহেতু মই ইয়াত পানী দিম। এতিয়া মই সেই যিখিনি আদা ৰচুন কাটি আধা থৈ দিছিলোঁ সেইখিনি এতিয়া দি দিছোঁ। আদা ৰচুনখিনি অলপ পাছত দিলে কি হয়, আদা ৰচুনৰ পৰা এটা ধুনীয়া গোন্ধ ওলায়। সেইটো একচুৱেলি মই ভাল পাওঁ গোন্ধটো। এনেকৈ যদি আপোনালোকে বনাই খোৱা নাই, এবাৰ বনাই খাই চাবচোন, খুব টেষ্টি হয় খাবলৈ আৰু গোন্ধটো বহুত ধুনীয়া ওলায় আদা ৰচুনৰ পৰা।
এতিয়া মই পানীখিনি দি দিছোঁ। মই গৰম পানী দিছোঁ ইয়াতে। আপোনালোকক কিমান পৰিমাণৰ জোল লাগে সিমান পানী দিব। এয়া উতলিবলৈ আৰম্ভ কৰিছে। এতিয়া উতল অহাৰ পাছত ইয়াতে মই পিচ পিচকৈ মাছখিনি দি দিছোঁ। মাছখিনি মই হাফ ফ্ৰাইহে কৰি লৈছিলোঁ। এনেকৈ এবাৰ লৰাই দিছোঁ। এতিয়া এইখিনি এতিয়া উতলি থাকোঁতে মই ইয়াতে ঢাকি দিম। এইখিনি ঢাকোনখন আঁতৰাই এইটো গৰম মছলা ভালকৈ ধৰিব পৰা নাই। এয়া গৰম মছলা পাউডাৰ মই ইয়াতে দি দিছোঁ। এতিয়া এইখিনি অকণমান লৰাই মই আকৌ ঢাকি দিছোঁ। গৰম মছলা দিয়াৰ পিছত এনেকৈ ঢাকি দিলে মানে গোন্ধটো মানে থাকি যায়, একদম ধুনীয়া গোন্ধাই থাকে গৰম মছলাৰ গোন্ধটো। সেইকাৰণে গৰম মছলা দিয়াৰ পিছত অকণমান ঢাকি দিব লাগে। এয়া চাওক, আঞ্জাখনত আলু দিয়াৰ বাবে আঞ্জাখনৰ জোলখিনি অলপ ডাঠ হৈছে। এয়া উতলিছে, প্ৰায় হৈয়ে গৈছে আৰু। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। এয়া হৈ গ'ল মোৰ মাছৰ আঞ্জা। এয়া চাওক, গেছৰ পৰা নমোৱাৰ পিছত আঞ্জাখন দেখিবলৈ কি ধুনীয়া হৈছে নহয়নে? এনেকৈ এবাৰ বনাই খাই চাবচোন। আপোনালোকে মোৰ ভিডিঅ'টো কেনেকুৱা পালে মোক জনাব। আপোনালোকে মোৰ ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ।